ঘরে ঘরে শিক্ষা তেতিয়াহে ৰক্ষা ঘরে ঘরে শিক্ষা তেতিয়াহে ৰক্ষা পঢ়িবা শুনিবা হেলা নকৰিবা পঢ়া শালিতে গৈ জ্ঞানৰ জ্যোতি লোৱা সাৱতি পোহৰ আনিবলৈ ঘরে ঘরে শিক্ষা তেতিয়াহে ৰক্ষা নিদিবা মোহাৰি ফুলৰে কলি ফুলিব খোজোতে কৈশ ল'ৰালি নহয় যে ধেমালি স্বপ্ন থাকে বহুতেই ল'ৰাৰে ছোৱালী ঘৰৰ বয়স ন্যূনতম তাৰ আগতে বিয়া পতা জন জগতৰে অধম অকৰা প্ৰতিবাদ পাৰিলে বিবাহৰ সমাজ হ'ব উত্তম ঘৰে ঘৰে শিক্ষা এতিয়াহে ৰক্ষা জগতৰে অধম অকৰা প্ৰতিবাদ পাৰিলে বিবাহৰ সমাজ হ'ব উত্তম ঘৰে ঘৰে শিক্ষা